Welcome back after the short break. কি কৈ আছিলো? আচ্ছা আচ্ছা, মই সৰু গগৈ মানে নিখিল গগৈ ডাঙৰ ওচৰলৈ গৈছো। আপুনি কিবা কব নেকি এই মদ আহিবিলাকৰ ওপৰত? মইতো কম, যিসকল মানুহে মদ খায় তেওঁলোকে মদ এৰিব পৰা নাই। তেওঁলোকে এতিয়া মদ এৰিব কেতিয়াবা বান্ধি থব লাগে, তেওঁলোকে কঁপি থাকে, তেওঁলোকৰ কঁপনি আহি ৰাইগড় আহি গৈছে। তেওঁলোকৰ যিসকল ঘৰ অশান্তি হৈছে মদৰ কাৰণে, মই কওঁ সেইসকলক, সেইসকল মদ খোৱা মানুহ মোক দিয়ক, মোৰ লগত দিয়ক, মই তেওঁলোকৰ লগত মই লৈ মই আন্দোলন কৰিম। আপুনি আকৌ ঘূৰি ঘূৰি আহি আন্দোলনত লৈ আহে, ৰোহিংগিয়াৰ পৰাও আনিব আন্দোলনকাৰী, এখেতে আপোনাৰ কাশ্মীৰ গলেও আন্দোলনকাৰী আনিব, আৰু এতিয়া মদাহীৰ পৰাও তেওঁ আন্দোলনকাৰীহে বিচাৰিব। ঠিক আছে ঠিক আছে, হ'ব, আমি বেছি ভিতৰকৈ, আমি ষ্টুডিঅ'ত আছো, বেছি ভিতৰকৈ নাযাওঁ। তাৰমানে এখেতসকলে খালি তৰ্ক বিতৰ্ক কৰি থাকে, এইটো নহয়। মদটোৰ বিষয়ে বঢ়িয়াকে কওঁ মই। It was 1959. আচ্ছা দেউতা, এই মোৰ গাড়ী কত? গাড়ী এই গাড়ীখন গাড়ী কত? খালে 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 কি কাইলৈ কি আছে? শিৱৰাত্ৰি? শিৱৰ প্ৰসাদ কি আপুনি খাইছে? অহাকালি আছে, আজি খালি আৰে প্ৰি প্ৰি শিৱৰাত্ৰি মানে আজিকালি চব প্ৰি উৰুকা আৰু প্ৰি খ্ৰীষ্টমাছ, প্ৰি বিহু, প্ৰি বিয়া, চবৰে এটা প্ৰি হয় ন? গতিকে এইটো ভগৱান, আমাৰ শিৱ বাবা ভগৱান, গতিকে শিৱ বাবাটো প্ৰি এটা লাগে, ৰিহাৰ্চেল এটা ৰিহাৰ্চেল কৰিব পাৰিবি নেকি? মই দিওঁ তোক ইজি ৰিহাৰ্চেল কৰ। তাকে প্লেনিং কৰি আছো, মই প্লেনিং যে কৰি আছো। তাৰপিছত আৰু এটা প্লেনিং আছে, মৰা মৰা মৰাটো ফিলিংছটো মানে কেনেকুৱা হয় মৰাৰ পিছত, এইটোতো গম পোৱা নাযায়। এবাৰ যদি আগতে মৰি ল'ব পাৰো, তাৰপিছত ফিলিংছটো কি হ'ব? আচ্ছা এটা গাড়ীখন তাত যি হৈ আছে, এইখন যদি দুৱাৰখন খুলি যায়, কি কৰি আছে? ৰেডি কৰিছো পুৰি একদম মৰি পুৰি। মানে অকল হেৰি নহয়, মানে মণিপুৰী মাছ বৰ বঢ়িয়া এখন ময়ো বনাই দিব পাৰো দেখোন, হয়নে সিদিনাখন তেওঁলোকৰ পাপু আহিছিলে না, পাপুৱেতো টুপি বুলিয়ে কৈ দিলে না অসমৰ গোটেই মানুহখিনি, তাৰমানে চব আমাৰ যেতিয়া মোদী ডাঙৰীয়া আহে
তেখেতে অসমীয়াত ভাষণ দি যায়। হয় না, চব এজন মানুহে, বাহিৰৰ মানুহ এজনে আহি অসমত কি সুন্দৰ এটা ভাষণ দিলে, অসমৰ মানুহক মুগ্ধ কৰি গল। কিন্তু তেখেতসকলৰ পাপু যেতিয়া আহি গল, তো পাপুক চক, পাপুৱে আহি ডাইৰেক্ট কৈছে যে এটা টুপি এটা লৈ আহক। কিন্তু কোনোবা এজন আমাৰ বনফুল নে কোনোবা এজনে আহি পেলাই কলে যে নহয় নহয়, এইটো টুপি নকয়, এইটো জাপি কয়। আরে তেখেতক স্টেজতে শিকাই দিছে না টুপিটো আনক, কিন্তু সাংঘাতিক ধরনের একটা অড সিচুয়েশন। তেনেকুয়া সিচুয়েশন এটা তেও স্পষ্টকে কই থ গল যে সব অসমর মানুষ আমি এই টুপিটোর তলত বিচার না, তেওঁলোকে টুপি এটা পিনাই দিব আর অসমর মানুষে গোটে জাতি ধর্ম বর্ণ নির্বিশেষে গোটে মানুষবিলাকক টুপিটোর তলত সুমাই রাখে। এয়া বাৰু এনেকুয়া নিবারণে আর তেওঁলোকৰ জন্তু আহি লৈ পেলাই সিধা হেলমেটটো পিন্ধি এফালে লকটো করে দিয়ে যাতে খুলিব নোৱাৰে হলটো। আপোনাৰ সূতা কম্বল বিলাক আপুনি এতিয়া জমাই থাকক আৰু মানুহে সোণ বিলাক জমাই থাকিব। আৰু 2021 চনৰ পিছত দেখিব বৰুণ গগৈ ডাঙৰীয়া যেতিয়া সূতা কম্বল যাব, কল্পতৰু যাব, মানুহে আগফালৰ পৰা তেওঁলোকক দৌৰাই দিব। মই আজি আপোনাক কৈ থৈছো শিৱৰাত্রি বুলি ডেকা চামৰ মাজত যেনেকা বাবাৰ প্ৰসাদ বুলি তেওঁলোকে ভাং সেৱন কৰে, চকু কিয় নিদিয়ে? প্ৰসাদ কি? আৰু প্ৰসাদ মতে ভাং খাই যতে ততে সমাজসেৱী কৰ্ট হব, তেওঁলোকে পুলিচ প্ৰশাসনে এওঁলোকে কিয় চকু দিয়ে? চৰকাৰে কিয় নীৰৱ হৈ থাকে? লৰা ছোৱালীসকলক মই বাবা বুলি কৈছো না, কিন্তু বাবাটো আচলতে আজিকালি বেলেগ ধৰণে বুজে। বাবা খোৱাৰ কথা কৈ না, সেইটো বাবা নহয়। মই ক্লিয়াৰ কৰি দিছো, অসমৰ এই সকল যুৱক যুৱতীক মই কওঁ যে এইবিলাক মই ভাং চাং খোৱাটো নহয়, শিৱক আৰাধনা কৰক, আমাৰ হিন্দু সভ্যতা ৰক্ষা কৰক, তাত কোনো বাধা নাই। তাত লাগিলে আগদিনাখন কৰে, সদায় কৰে, পিছদিনাখন কৰে, তেনেকুৱা ধৰণৰ কথা নাই। তেওঁলোকে ঠিক আছে, ভাল কথা কৈছে। আমাৰ এইবিলাক বিষাক্ত বস্তু বুলি কৈছো মই, যিবিলাক এইবিলাক মাদক দ্ৰব্যবিলাক সেৱন কৰি পূজা কৰিব নালাগে।